চৰকাৰৰ যোৱা সময়ছোৱাৰ যি বিজেপি চৰকাৰৰ প্ৰতিশ্ৰুতি গোটেইখিনি প্ৰতিশ্ৰুতি যদি ৰাইজে এতিয়া চাইছে আৰু তেওঁলোকে কিন্তু তেওঁলোকৰ প্ৰতিশ্ৰুতি পূৰণৰ কোনো মানে প্ৰমাণ দিব পৰা নাই আৰু সেইকাৰণে এতিয়া বিভিন্ন ধৰ্মৰ নামত ভোটৰ বিভাজনৰ ৰাজনীতি কৰিবলৈ বিজেপি চৰকাৰে চেষ্টা কৰি আছে ৰাইজে কিন্তু যি মূল্যবৃদ্ধি যি নিবনুৱা সমস্যা বা অসমৰ ক্ষেত্ৰত আমাৰ এতিয়া এই অঞ্চলৰ ৰাইজৰ মই আৰু এটা ক্ষোভ দেখা পাইছোঁ যে অৰুণাচলৰ চাকমা হাজংসকলক অসমত সংস্থাপিত কৰাৰ এটা চক্ৰান্ত যিটো কিৰেণ ৰিজুজাঙুৱে ফাদিল কৰিলে সেই কথাটোৰ পৰাও আমাৰ অসমৰ ৰাইজে বিজেপি চৰকাৰখনে যে অসম বিৰোধী কাম কৰি থাকে মানে সন্দেহৰ আগত আহি গ'ল আৰু এইবিলাক ইছ্যু আছে লোকেল মূল্যবৃদ্ধি ইছ্যু আছে এইবিলাকতো মানে আপোনালোকে এতিয়া কংগ্ৰেছৰ যিখন এজেণ্ডা আমাৰ বা ন্যায়পত্ৰ তাত এনেকুৱা কথা নাই যে সংখ্যালঘুৰ প্ৰতি বিশেষ কিবা থাকিব আমাৰ সংবিধানখন ৰক্ষা কৰি সংবিধান অনুসৰি যাক যেনেকৈ সুবিধা দিব লাগে গোটেইখিনি আছে কিন্তু এতিয়া এই কথাটোক লৈয়ে এতিয়া ধৰক অপপ্ৰচাৰ এনেকুৱা চলাইছে যে হিন্দুসকলৰ পৰা মংগল সূত্ৰ কাঢ়ি মুছলমানসকলক দি দিব এনেকুৱা ধৰণৰ কথা মানে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ ফালৰ পৰাই আহিবলৈ আৰম্ভ কৰিছে এইটোৱে এটা আমাক নিশ্চিতি দিছে যে ৰাইজে বিজেপি দলৰ যিখিনি প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতিত আৰু ভুল নাযায় সেইকাৰণে তেওঁকে ধৰ্মীয় মেৰুকৰণ ৰাজনীতি কৰিব পাৰি চাইছে কিন্তু সেইটোও এতিয়া বোধ কৰোঁ নীতিকিব কাৰণ মূল্যবৃদ্ধিয়ে সকলো মানুহকে জুৰুলা কৰিছে নিবনুৱা সমস্যাই সকলো যুৱককে হতাশ কৰিছে আৰু অসমৰ সকলো মানুহেই অসম চুক্তি মানি লৈছিল যাৰ অধীনত বিদেশী অসমত কেতিয়াও এসত্তৰ চনৰ পিছত সংস্থাপিত হ'ব নোৱাৰে মুখ্যমন্ত্ৰীয়ে এই কথা নক'লে তেখেতৰ মিটিঙত মানুহ নহ'ব তেখেতে এতিয়া নিজৰ দলৰ স্বাৰ্থত সঁচা মিছা দুইখিনি কথাই ক'ব লাগিব আৰু তেখেতে এতিয়া নিৰ্বাচনৰ ক্ষেত্ৰত তেখেতেতো মিছা ক'বই অন্য সময়তে মিছা কথা কৈ থাকে কিমান কৈ আছে যে তেখেতৰ দিনত বোম ফুটা নাই বুলি কালি তেখেতে বোম ফুটাইছে কিন্তু আপোনালোকৰ মোৰ পুৰণা ৰিল চাবচোন আপোনালোকে মানে নিউজ চাব তেওঁৰ দিনত তিনি চাৰিটা বোমা বিস্ফোৰণৰ ঘটনা হৈছে উজনিতে দুবাৰমান হৈছে মোৰ যিমান দূৰ মনত পৰে সেই গতিকে মুখ্যমন্ত্ৰীৰ কথাবিলাক ইমান নিৰ্বাচনী প্ৰপগেণ্ডা এইবিলাক গুৰুত্ব দিব লগা নহয় যথেষ্ট আশাবাদী কাৰণ ধুবুৰীতো ধুবুৰীত নিশ্চিতভাৱে ধুবুৰী মানে ৰাইজে যোৱা সময়ছোৱাত আজমল চাহাবৰ পৰা বিশেষ একো সুবিধা পোৱা নাই তেখেতে যেনেধৰণেৰে ধুবুৰী উন্নয়নৰ কাম কৰিব লাগিছিল ধুবুৰীৰ কথাখিনি আমি দেখা পাইছোঁ আমাৰ বৰপেটাৰ সাংসদ কলিয়াবৰৰ সেই সময়ৰ মানে সাংসদ বা নগাঁও সাংসদে যিমান উত্থাপন কৰিছিলে সেয়া লাগে অসমৰ বানপানী সমস্যাই হওক বা ৰিলিফৰ কথাই হওক বা এই যে ডি ভোটাৰৰ কথাবিলাক আজমল ডাঙৰীয়াই সেইবিলাক কিন্তু কৰা নাছিলে সেই গতিকে ৰাইজৰ তেওঁৰ প্ৰতি এটা হেৰি আহি গৈছে ইতিমধ্যে আৰু পৰিৱৰ্তন হাণ্ড্ৰেড পাৰ্চেণ্ট ৰকিবুল হুছেইন ডাঙৰীয়াই জিকিব আৰু মীৰা বৰঠাকুৰ ডাঙৰীয়াক আপোনালোকৰ মাধ্যমেৰে যদি কোনোবাই চাব বিচাৰে আপোনালোকৰ পুৰণা নিউজবিলাক বজালেই দেখিব অসমৰ প্ৰতিটো সমস্যা গুৱাহাটীৰ প্ৰতিটো সমস্যাৰ ক্ষেত্ৰত চৰকাৰৰ ভূমিকাক তেওঁ সমালোচনা কৰি চৰকাৰক সঠিক দিশৰ সন্ধান দিব বিচাৰিছিল সেয়া লাগে শিলাসকো উচ্ছেদে হওক বা গুৱাহাটীত হোৱা কৃত্ৰিম বানপানীৰ সমস্যা গুৱাহাটী স্মাৰ্ট চিটিত যিবিলাক বিফলতা হৈছে এই গোটেইবিলাক বিষয় লৈ সেই গতিকে বিজুলী কলিতাটো তেওঁৰ তুলনাত মানে একো বিজুলিয়ে নাহে মানে আৰু সেইটো বজ্ৰপাত হৈ ক'ৰবাত বিজেপিকে আঘাত কৰিবগৈ হাণ্ড্ৰেড পাৰ্চেণ্ট গোৱা গুৱাহাটীও আশাবাদী আৰু আমি যোৰহাট ডিব্ৰুগড় নগাঁও কৰিমগঞ্জ সেই গতিকে মই কৈছোঁ যে এইবাৰ আমাৰ নিজৰ যিখিনি আছিলেতো থাকিবই তাৰ উপৰি বিজেপিৰ হাতৰ পৰাও আমি কিছু আনিবলৈ সক্ষম হ'ম মই ইমান অংক নকৰোঁ আপোনাকে জানে মই এনেকৈ অংক একদম নিৰ্দিষ্টকৈ নকওঁ কাৰণ এইটো ক'লে ৰাইজক অলপ হেৰি কৰা হয় কিন্তু আমি বহুত ভাল ফল দেখাম